I don't know. মনৰ কোন বৰ্তমান পৰিস্থিতিৰ ওপৰত লক্ষ্য কৰি মন স্বাস্থ্য পাঠ কৰিবলৈ লৈছোঁ। কবিতাটোৰ নাম ৰাজনীতিৰ মহিমা। আজি ৰাজনীতিৰ অন্তৰালত অস্তাচাৰ সদা বিৰাজমান। উন্নয়নৰ ৰণকাৰী দেউকা তেওঁলোকৰ সপৰা সপৰ। উন্নয়নৰ উন্নত সপত লাগে যদি কেনা, তেন্তে নামী দামী নেতা মন্ত্ৰীৰ হয় ভিৰ, আশ্বাস প্ৰতিশ্বাসত হয় পৰিৱেশ অনুকূল। দিনক দিনে নিত্য প্ৰয়োজনীয় সামগ্ৰী আকাশ লম্বী বজাৰ মূল্য, দায়িত্বজ্ঞানহীন মন্ত্ৰী নেতাৰ অকৰ্মণ্যতা জল জল পথ পথ, তথাপিতো অকল গাদীৰ স্বাৰ্থত সংখ্যাগৰিষ্ঠ সন্তুষ্টি নামত সংখ্যালঘুৰ ওপৰত চলে নানান অবৈধ খণ্ডযুক্ত বেদকলকাৰীৰ বেশত ভূমি উচ্ছেদৰ নৱনত। আজি ভাগ স্বাধীনতা কাৰাগুত্ব কাৰোবাৰ বাবে সৰ্ব কাৰোবাৰ গৰ্ব। খিলঞ্জীয়া অখিলঞ্জীয়াত বিভক্ত, খিলঞ্জীয়া কোন আছেনে কাৰোবাৰ হাতত সন্দেহ। ৰাজনীতিৰ কুচক্ৰান্ত ভেদ কৰি অনৈক্যৰ মাজত ঐক্য কৰি আমাৰ অসমীয়া জাতিক নতুন ৰূপত গঢ়ি তোলাৰ সময় সমাগত।